মিৰ্জাৰ নিকটৱৰ্তী এই বিশাল ঘৰটোলৈ মন কৰক। এটা সুন্দৰ ঘৰ, এটা বিশাল অট্টালিকা বুলি ক'লে ভুল কৰালো। গুৱাহাটী মহানগৰীৰ উপকণ্ঠৰ এটা প্ৰকাণ্ড ঘৰ। এই ঘৰটোলৈ মন দি চাওক, ভালকৈ চাওক এই ঘৰটোলৈ। কিয় আমি ঘৰটোলৈ চাব গৈছোঁ সেই কথাৰ ব্যাখ্যা আমি আগবঢ়াম কিছু সময়ৰ পিছত। এই বিলাসী ঘৰটোৰ গৰাকী কোন জানেনে? ঘৰটোৰ গৰাকী এজন বিদেশী। মিৰ্জাত এজন বিদেশীয়ে নিৰ্মাণ কৰিছে এই ঘৰটো। এয়া বৰজাৰ বিমানকোঠৰ দৃশ্য। এই দাঢ়ি থকা ব্যক্তিজনক যে দেখিছে, এওঁ এজন আফগানিস্তানৰ নাগৰিক। দীৰ্ঘ সময় ধৰি এওঁ অসমত বসবাস কৰি আছিল। অৱশেষত প্ৰমাণিত হৈছে তেওঁ বিদেশী। সেয়েহে এতিয়া অসম আৰক্ষীয়ে তেওঁক আফগানিস্তানলৈ প্ৰত্যাৰ্পণ কৰিবলৈ চেষ্টা চলাইছে। বৰজাৰ বিমানকোঠত তেওঁক লৈ আহিছে অসম আৰক্ষীয়ে। বৰজাৰ বিমানকোঠৰ পৰা দিল্লীলৈ লৈ যোৱা হ'ব এইজন ব্যক্তিক, দিল্লীৰ পৰা কাবুললৈ প্ৰেৰণ কৰা হ'ব এইজন বিদেশী ব্যক্তি। নিজ গৃহ কাবুললৈ যোৱাৰ প্ৰাক মুহূৰ্তত এই ব্যক্তিজনে পত্নী আৰু কন্যাৰ সৈতে এইদৰে উচুবি কান্দিছে। আচলতে এওঁ আফগানিস্তান যদিও এওঁ বিবাহ পাশত আবদ্ধ হৈছিল ভাৰতীয় নাৰীৰ সৈতে। কিমানমান এবছৰে থাকিলে তেখেতে এই 19 তাৰিখে পাৰ্মিটটো তেওঁৰ মানে যোনটো হেৰিৰ পৰা আহিছে, কাবুলৰ পৰা আহিছে যোনটো হেৰি, সেইটো মানে ধৰি লওক 19 তাৰিখে শেষ হ'ব। সেইটো কাৰণে আমি ইমিডিয়েট কৰি আমাৰ ছিনিয়ৰ অফিচাৰ্ছখিনি গোটেইখিনিয়ে কৰি টিকেট কৰি মই এস্কৰ্ট কৰি লৈ যাম। মূলত আছে চাব ইন্সপেক্টৰ এজন, তেওঁক আমি দিল্লীলৈকে ইমিগ্ৰেশ্যনত দি পেলাই পূৰা কামখিনি কৰি কোনো ধৰণৰ দিগদাৰি নহয় তেখেতৰ বা আমাৰ। 1980 চনতে আফগানিস্তানৰ পৰা আহিছিল ব্যক্তিজন। আছে তেওঁ পাছপোৰ্ট, ৰেচন কাৰ্ড। মানুহজনে 4 বাৰকৈ ভোট দি আহিছে। ম্যাদি পট্টাৰ মাটি আছে এইজন বিদেশীৰ নামত। ৰাজ্যখনত কিদৰে বৃহৎ সংখ্যক বিদেশীয়ে স্বদেশীৰ নামত বসবাস কৰি আছে তাৰ এক উদাহৰণ এইটো। এই ব্যক্তিজনক প্ৰায় 40 বছৰৰ অন্তত ধৰা পেলোৱা হয়। কিন্তু এনেকৈ ধৰা নপৰাকৈ গ্ৰাম্য অঞ্চলত বৃহৎ সংখ্যক বিদেশীয়ে স্বদেশীৰ ওপৰত বাহৰ পাতি থকাৰ অভিযোগ আহিছে। মিৰ্জাৰ পৰা গিৰিন্দ কলিতা, DY365।